Hi guys, আজি আমি কথা পাতিম এটা জাতিৰ বিষয়ে। প্ৰধানমন্ত্ৰী মুখ্যমন্ত্ৰী ককৰ্থনা কিখুৰৰ YouTubeত অশ্লীল গালি-গালাজেৰে ভিডিঅ' আপলোড। থানাই থানাই কিখুৰৰ লটি ঘটি। স্পৰ্শকাতৰ বিষয়ত মাত মাতি ৰঙাঘৰৰ আলোহী হ'ল ৰাজনীতিৰ অ-আকৰ্ষণ নুবুজা এজন ফুলকুমলীয়া ছাত্ৰ। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতা কৰি প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীক অশ্লীল বাক্যবাণ নিক্ষেপ কৰিছিল গোলাঘাটৰ এজন ছাত্ৰই। আনক মনোৰঞ্জন দিবলৈ গৈ নিজেই ৰোষত পৰিল ছাত্ৰজন। ইউটিউবত প্ৰধানমন্ত্ৰী আৰু মুখ্যমন্ত্ৰীৰ বিৰূপ ভিডিঅ' আপলোড কৰি থানাৰ আলোহী হ'ল ছাত্ৰজন। নামঘৰ থকাৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু টেলিঙাটো বজাই ভিতৰলৈ সোমাই আহক। হাই গাইজ, আজি আমি কথা পাতিম এটা জাতিৰ বিষয়ে। যুৱকজনৰ ভিডিঅ' ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱাৰ পিছতে থানাই থানাই গোচৰ ৰুজু কৰিছিল বিজেপিয়ে। ইয়াৰ পিছতে আৰক্ষীয়ে আটক কৰি জেৰা অব্যাহত ৰাখিছে কিশোৰজনক। শনিবাৰে নুমলীগড় আৰক্ষীয়ে জেৰা কৰাৰ পিছত জিম্মাত লয় মাজুলী আৰক্ষীয়ে। অসমীয়া জাতি সন্দৰ্ভতো তীৰ্যক মন্তব্য কৰিছিল ছাত্ৰজনে। ভিডিঅ'টোৰ জৰিয়তে মোদী চৰকাৰৰ বিভিন্ন আঁচনি সন্দৰ্ভত সমালোচনা কৰিছিল কিশোৰজনে। মই এইটো আচলতে মানুহ সোমাবলৈ কৈছিলোঁ, কিন্তু ইয়াৰ পৰা মানে ইমানখিনি যে হৈ যাবগৈ মই ভবা নাছিলোঁ। অৱশ্যে থানাই থানাই জেৰাৰ সন্মুখীন হোৱাৰ পিছত নিজৰ ভুল স্বীকাৰ কৰিছে ছাত্ৰজনে। ভৱিষ্যতে এনে কাৰ্য নকৰাৰ প্ৰতিশ্ৰুতি দি অসমবাসী ক্ষমা খুজিছে কিশোৰজনে। ক'ম অসমৰ ৰাইজক যে মই এটা ডাঙৰ ভুল কৰিলোঁ, ইয়াক মই ক্ষমাযোগ্য নহয় যদিও মোক ক্ষমা কৰি দিয়ক, আগলৈ এনেকুৱা ভুল মই নকৰোঁ বুলি অসমৰ ৰাইজক প্ৰতিশ্ৰুতি দিছোঁ, আৰু কোনেও যাতে এই গোচৰ ৰুজু নকৰি পেলাই মোক সহায় কৰি দিয়ে। তুমি মনোৰঞ্জনৰ কাৰণে কৰিছিলে কামটো? হয়, মই এইটো এণ্টাৰটেইনমেণ্টৰ কাৰণে কৰিছিলোঁ, কিন্তু ইমানখিনি যে আগবাঢ়ি যাবগৈ মানে এইটো যে এটা ক্ৰাইম হ'ব মই ভবা নাছিলোঁ। উল্লেখযোগ্য যে ছ'চিয়েল মিডিয়াৰ অপব্যৱহাৰ কৰি প্ৰায়ে আৰক্ষীৰ ৰোষত পৰিবলগীয়া হৈছে একাংশ উদণ্ড যুৱক। মাজুলীৰ পৰা সঞ্জিত অসম, নিউজ 18, অসম নৰ্থ ইষ্ট।